হেল্ল' বন্ধুসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অন্য এটি বায়'গ্ৰাফী ছিৰিজ। আজি আমি জানিম জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপষ্টত জইন কৰা নতুন ASI মেডামৰ বিষয়ে। এওঁৰ বিষয়ে ইমান তথ্য আমাৰ হাতত আহি পৰা নাই, তেওঁ আপোনালোকৰ বাবে কিছু তথ্য লৈ আহিছোঁ, বলকচোন আমি সেইখিনি জানো। এওঁৰ ৰিয়েল নাম হৈছে ইছা উপাধ্যা, ঘৰ হৈছে গুৱাহাটীত, নিকনেম হৈছে ইছ, আৰু ডেট অফ বাৰ্থ হৈছে 30 জানুৱাৰী 2000। এওঁৰ প্ৰফেশ্যন হিচাপে হৈছে এক্টিং, মডেলিং, আৰু এওঁৰ ৰিলেশ্যনশ্বিপ ষ্টেটাছ হৈছে ছিংগল। আৰু বেহাৰবাৰী আউটপষ্ট ধাৰাবাহিকখনত কাম কৰাৰ আগতে বহুতো নাটকত, বহুতো ধাৰাবাহিকত এওঁ অভিনয় কৰিছে। গতিকে ভিডিঅ'টো আজিলৈকে ইমানেই আছিলে। আগন্তুক ভিডিঅ'ত আমি এওঁৰ বিষয়ে ভালকৈ জানিম। গতিকে ভিডিঅ'টো আজিলৈকে ইমানেই আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।